নমস্কাৰ এই মুহূৰ্তত দিব লৈছো কেইবাটাও বিগ ব্ৰেকিং আমি ৰাজ্যৰ লগতে দেশৰ বিভিন্ন খবৰসমূহ আপোনালোকলৈ আগবঢ়াইছো কংগ্ৰেছ নেতাৰ সাহাবী ষ্টাইলৰ বাবে বিৰোধীৰ বিপৰ্যয় শিৱসাগৰৰ বিধায়ক তথা ৰাইজৰ দলৰ মুৰব্বী অখিল গগৈৰ বিস্ফোৰক মন্তব্য ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ কংগ্ৰেছ আৰু বিৰোধী দলসমূহৰ লজ্জাজনক পৰ্যায়ৰ আৰৰ তথ্য বিশ্লেষণ কৰিছে কাজিৰঙাৰ অৰ্কিড উদ্যানত শেহতীয়া নিৰ্বাচনত বিৰোধীয়ে প্ৰদৰ্শন কৰা দুৰ্বল প্ৰদৰ্শন সন্দৰ্ভত ব্যাখ্যা আগবঢ়াই সাংবাদিকৰ আগত কয় এবাৰ নিৰ্বাচনী প্ৰচাৰৰ সময়ত আপোনালোকে নিশ্চয় দেখিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কিদৰে প্ৰচাৰ কাৰ্যত অংশগ্ৰহণ কৰিছিল অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সকলো সময়তে ৰাইজৰ মাজত থাকি ৰাইজৰ সৈতে মিলি তেওঁলোকৰ সৈতে ভাৱ বিনিময় কৰে আনকি ৰাইজৰ সৈতে কৰ্মমৰ্দন কৰোতে তেওঁৰ হাতত কেনেকৈ আঘাত পাইছিল সেইটো তেওঁ সংবাদ মাধ্যমত দেখিবলৈ পোৱা গৈছিল ইয়াৰ বিপৰীতে আমাৰ নেতা সকলে গৌৰৱ গগৈক ইংগিত কৰি নিজৰ পোছাকৰ ষ্ট্ৰীট ভাজ পৰিব বুলি ভাবি হাউলিবই নিবিচাৰে যি সময়ত মুখ্যমন্ত্ৰীয়ে ৰাইজক লগ কৰিবলৈ সেলফি ল'বলৈ বা তেওঁলোকক সাৱটি ধৰিবলৈ বেৰিকেড পাৰ হৈ জপিয়াই যায় সেই সময়ত আমাৰ নেতাসকলে দুখীয়া মানুহৰ সৈতে কৰ্মমৰ্দন কৰিবলৈও কুণ্ঠাবোধ কৰে জানোচা হাত লেতেৰা হৈ যায় আমাৰ নেতাসকলৰ ওচৰলৈ কোনোবা গলে কৰ্মমৰ্দন কৰোতা বাদে তেওঁলোকক ঠেলি গটিয়াই আঁতৰ কৰি দিয়ে আৰু অখিল গগৈৰ এই মন্তব্যই অত্যন্ত তাৎপৰ্যপূৰ্ণ হিচাপে বিবেচিত হৈছে আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ জনগণক ৰক্ষা কৰাৰ বাবে ছাতিলৈ ৰূপান্তৰিত হ'ব কংগ্ৰেছ সামাজিক মাধ্যমত ঘোষণা গৌৰৱৰ নিৰ্বাচনত অতি শোচনীয়ভাৱে পৰাজয়ৰ পাছত ইতিমধ্যে নৈতিক দায়িত্ব স্বীকাৰ কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৌৰৱ গগৈয়ে পুনৰ নতুন উদ্যমেৰে ৰাইজৰ মাজলৈ যাবলৈ এইবাৰ সাজু হৈছে আগন্তুক দিনত ৰাইজৰ মাজত থাকি ৰাইজৰ মনৰ ভাৱ উপলব্ধি কৰাৰ বাবে প্ৰস্তুত হৈছে সাংসদ গৌৰৱ গগৈ বুধবাৰে নিশা সামাজিক মাধ্যম যোগে নিজৰ মনৰ ভাৱ ব্যক্ত কৰে গৌৰৱ গগৈয়ে সামাজিক মাধ্যম যোগে গৌৰৱ গগৈয়ে কয় শেহতীয়া নিৰ্বাচনত আমি অসমৰ জনসাধাৰণৰ আশা আকাংক্ষা পূৰণ কৰিব নোৱাৰাৰ বাবে প্ৰকাশ কৰিছো অতি শীঘ্ৰেই কংগ্ৰেছ দলে ৰাজ্যজুৰি এক বৃহৎ জনসংযোগ অভিযান কাৰ্যসূচী আৰম্ভ কৰিম যাৰ দ্বাৰা আগন্তুক দিনবোৰত আমাৰ দলৰ সাংগঠনিক কাৰ্যকলাপ বৃদ্ধি কৰাৰ লগতে অসমবাসী ৰাইজৰ স্বাৰ্থত ভালদৰে সেৱা আগবঢ়াবৰ বাবে দিহা পৰামৰ্শ গ্ৰহণ কৰিম এয়া কংগ্ৰেছ দলৰ বাবে নতুনকৈ আৰম্ভণি কৰাৰ সময় আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ গৰিমা গাৰ্গক প্ৰাণে মৰাৰ ভাবুকি ভাইৰেল পোষ্টত হিমন্ত মামা জিন্দাবাদ এজন ছ'চিয়েল মিডিয়া ব্যৱহাৰকাৰীয়ে জুবিন গাৰ্গৰ পত্নী গৰিমা গাৰ্গক প্ৰাণৰ ভাবুকি দি এক তীব্ৰ বিতৰ্কৰ সূচনা কৰিছে বাসুদেৱ কলিতা নামৰ এজন ব্যক্তিয়ে এই বিষয়টোৰ সৈতে ৰাজনীতিক জড়িত কৰি গৰিমা গাৰ্গক কংগ্ৰেছৰ দালাল বুলি অভিহিত কৰিছে আৰু তেওঁক এই পৃথিৱীৰ পৰা নাইকিয়া কৰাৰ ভাবুকি প্ৰদান কৰিছে বিজেপিৰ সমৰ্থক হিচাপে নিজকে পৰিচয় দিয়া কলিতাই তেওঁৰ ছ'চিয়েল মিডিয়া পোষ্টত দলটোৰ অস্তিত্ব ৰক্ষাৰ বাবে ইয়াৰ প্ৰয়োজনীয়তাৰ কথা উল্লেখ কৰিছে তেওঁ অসমীয়া ছবি জগতৰ কেইবাজনো প্ৰখ্যাত ব্যক্তি কংগ্ৰেছৰ সমৰ্থক বুলি নাম উল্লেখ কৰিছে পোষ্টত লিখা আছে যে ঐ কংগ্ৰেছী দালাল হত আমি জুবিন কোন চিনি নাপাওঁ আমাক আমাৰ চৰকাৰ লাগে যদি কোনোবাই প্ৰাণ হেৰুৱাই তেন্তে হেৰুৱাওক প্ৰয়োজন হ'লে আমি গৰিমাক এই পৃথিৱীৰ পৰা শেষ কৰি দিম তই কি কৰিবি তদুপৰি তেওঁ উল্লেখ কৰিছিল যে এইবাৰ তেওঁলোকৰ লক্ষ্য হৈছে ৰবি শৰ্মা যতীন বৰা মানস ৰবীন ভিক্টৰ আৰু গৰিমা গাৰ্গ এই লোকসকলক হত্যা কৰিলেহে বিজেপি জীয়াই থাকিব পাৰিব বুলি দাবী কৰি পোষ্টটোৰ শেষত হিমন্ত মামা জিন্দাবাদ বুলি লিখিছিল এই পোষ্টটোৱে বৰ্তমান ইণ্টাৰনেটত তীব্ৰ সমালোচনাৰ মুখামুখি হৈছে আৰু বহু লোকে আৰক্ষীৰ অফিচিয়েল সামাজিক মাধ্যমৰ একাউণ্টসমূহ টেগ কৰি এই ব্যক্তিজনৰ বিৰুদ্ধে আইনী ব্যৱস্থা ল'বলৈ আহ্বান জনাইছে আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ বিজেপিক ভোট নিদিয়া মিয়া অঞ্চলত অহা 5 বছৰ কোনো উন্নয়ন নহয় বিজেপিক ভোট নিদিয়া মিয়া এলেকাত নহয় উন্নয়ন মিয়া এলেকাত নাপাব চৰকাৰী আঁচনিও ভোট অনুসৰিহে উন্নয়ন কৰা হ'ব হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হ'ব বুলি জানিও ভোট দিয়া নাছিল মিয়াই ভোট নিদিয়া মিয়া এলেকাত নহয় উন্নয়ন ৰাষ্ট্ৰবাদী মুছলমানৰহে উন্নয়ন হ'ব এইবাৰ বিজেপি বিধায়ক কমলাক্ষ দেৱ পুৰকায়স্থৰ ডাঙৰ মন্তব্য বিজেপিক ভোট নিদিয়া মিয়া এলেকাত নহয় উন্নয়ন
মিয়া এলেকাত নাপাব চৰকাৰী আঁচনিও ভোট অনুসৰিহে উন্নয়ন কৰা হ'ব এই মন্তব্য বিজেপি বিধায়ক কমলাক্ষ দেৱ পুৰকায়স্থৰ আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ বাংলাদেশী মিয়াক সাৱধান কৰি দিলে হিমন্ত বিশ্ব শৰ্মাই বিজেপিৰ তৃতীয় কাৰ্যকালত অধিক সাৱধান হ'ব লাগিব বাংলাদেশী মিয়া ইতিমধ্যে ভৰি ভাঙি দিলো এইবাৰ মিয়াৰ কঁকাল ভাঙি অসমৰ মন্দিৰ বনাঞ্চল দখল কৰা মিয়াৰ এইবাৰ নিষ্ঠাৰ নাই লাভ জেহাদ আৰু আন অপৰাধ কৰা বাংলাদেশী মিয়া এইবাৰ সাৱধান হ'ব লাগিব অসমৰ ৰাইজে ইতিমধ্যে বুজি পাইছে এইবাৰ মই কি কৰিম বেদখলমুক্ত কৰা হ'ব 10 লাখ একৰ ভূমি ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই হুংকাৰ হিমন্ত বিশ্ব শৰ্মাৰ বাংলাদেশী মুছলমানৰ ভোট আমি বিচৰা নাই নিদিয়েও বাংলাদেশী মিয়া সাৱধান কৰি দিলে হিমন্ত বিশ্ব শৰ্মাই বিজেপিৰ তৃতীয় কাৰ্যকালত অধিক সাৱধান হ'ব লাগিব বাংলাদেশী মিয়া ইতিমধ্যে ভৰি ভাঙি দিলো এইবাৰ মিয়াৰ কঁকাল ভাঙি এনেদৰে মন্তব্য কৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰথমটো নিৰ্বাচনত হিমন্ত বিশ্ব শৰ্মাও পৰাজিত হৈছিল ময়ো প্ৰথমটো নিৰ্বাচনত পৰাস্ত হৈছোঁ হিমন্ত বিশ্ব শৰ্মাক উভতি ধৰিলে জ্ঞানশ্ৰী বৰাই প্ৰথমটো নিৰ্বাচনত হিমন্ত বিশ্ব শৰ্মাও পৰাজিত হৈছিল ময়ো প্ৰথমটো নিৰ্বাচনত পৰাস্ত হৈছোঁ হিমন্ত বিশ্ব শৰ্মাই লাভ কৰিছে প্ৰথমবাৰ 29,318টা ভোট মই লাভ কৰিছোঁ 52,792টা ভোট মই প্ৰথমটো নিৰ্বাচনৰ তুলনাত হিমন্ত বিশ্ব শৰ্মাতকৈ বেছি ভোট পাইছোঁ হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচন খেলিছিল দুবাৰৰ বিধায়কৰ সৈতে মই নিৰ্বাচন খেলিছোঁ 7 বাৰ শাসন কৰা এটা পৰিয়ালৰ সৈতে মই আপোচবিহীনভাৱে বিৰোধী শক্তিৰ প্ৰাৰ্থী হিচাপে নিৰ্বাচন খেলিছিলোঁ আমাৰ ভুল হ'ব পাৰে কিন্তু প্ৰতিটো ভুলৰ পৰা শিকিম সামাজিক মাধ্যমত বিশেষ ভিডিঅ' জ্ঞানশ্ৰী বৰাৰ আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ 12 মে'ত ৰাজ্যত নতুন মন্ত্ৰীসভাৰ শপত গ্ৰহণ কোন থাকিব মন্ত্ৰীসভাত 12 মে'ত হিমন্ত চৰকাৰৰ শপত গ্ৰহণ 9 মে'ত NDAৰ সকলো জয়ী প্ৰাৰ্থী আহিব গুৱাহাটীলৈ অসমলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 9 মে'ত অসমত উপস্থিত হ'ব পৰ্যবেক্ষক JP নাড্ডা লগতে ৰাজ্যত উপস্থিত হ'ব সহ পৰ্যবেক্ষক নায়ব সিং সৈনী 10 মে'ত অনুষ্ঠিত হ'ব বিজেপিৰ বিধায়িনী দলৰ বৈঠক দ্বিতীয়বাৰৰ বাবে মুখ্যমন্ত্ৰী হিচাপে শপত ল'বলৈ সাজু হিমন্ত বিশ্ব শৰ্মা কোন বিধায়কে স্থান পাব হিমন্ত মন্ত্ৰীসভাত বিজেপি অগপ BPFৰ কাৰ নাম চৰ্চাত কোন নতুন মুখে স্থান পাব হিমন্ত মন্ত্ৰীসভাত অজন্তা নেওগ পীযুষ হাজৰিকা জয়ন্ত মল্ল বৰুৱা ৰঞ্জিত কুমাৰ দাস ৰণুজ পেগু অশোক সিংহল বিমল বৰা বিশ্বজিৎ দৈমাৰী হিতেন্দ্ৰ নাথ গোস্বামী পল্লৱ লোচন দাস প্ৰদ্যুৎ বৰদলৈ ভূপেন বৰা তুলিৰাম ৰংহাং পদ্ম হাজৰিকা তৰংগ গগৈ মানৱ ডেকা অতুল বৰা শিউলি মহিলাৰী ভৱেশ কলিতা 2 এদিনতে স্পষ্ট হ'ব কোন 18 বিধায়কৰ কাৰ ভাগ্য ফুলে 12 মে'ত হিমন্ত চৰকাৰৰ শপত গ্ৰহণ 9 মে'ত অসমত উপস্থিত হ'ব পৰ্যবেক্ষক JP নাড্ডা আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ শুভেন্দুৰ কাম কৰাৰ বাবে হত্যা কৰিলে চন্দ্ৰনাথক পশ্চিম বংগত এক উত্তপ্ত পৰিস্থিতি অগ্নিগৰ্ভা হৈ পৰিছে পশ্চিম বংগৰ পৰিস্থিতি চন্দ্ৰনাথ ৰথ হত্যাকাণ্ডৰ নতুন আপডেট শুভেন্দু অধিকাৰীৰ হত্যাৰ বাবেহে ৰচিছিল অভিসন্ধি 5খন বাইকেৰে আহিছিল আক্ৰমণকাৰী প্ৰতিখন বাইকতে আছিল দুটাকৈ বন্দুকধাৰী
এখন স্কৰপিঅ বাহনতো আছিল বন্দুকধাৰী বহু দূৰৰ পৰাই চন্দ্ৰনাথ ৰথক অনুসৰণ কৰি আছিল বন্দুকধাৰীয়ে আৰু এটা বন্দুকধাৰীৰ দলে সংঘটিত কৰিছে হত্যাকাণ্ড 15 পৰা 20 দিন ধৰি চন্দ্ৰনাথ ৰথক হত্যা কৰিবলৈ সুযোগ বিচাৰি আছিল আৰু অত্যাধুনিক মাৰণাস্ত্ৰ ব্যৱহাৰ কৰি হত্যা কৰা হ'ল চন্দ্ৰনাথক আক্ৰমণকাৰীয়ে ব্যৱহাৰ কৰা বাহনত আছিল ভুৱা নম্বৰ প্লেট ভুৱা পঞ্জীয়ন নম্বৰৰ বাহনেৰে আগভেটা দিছিল দুৰ্বৃত্তই পঞ্জীয়নভুক্ত মালিকৰ নাম উইলিয়াম জোসেফ ইতিমধ্যে হত্যাকাৰীয়ে ব্যৱহাৰ কৰা বাহনখন জব্দ কৰিছে ঘটনাস্থলীত আৰক্ষীয়ে উদ্ধাৰ কৰিছে খালী কাৰ্টুজ 4 জাই গুলিৰে থকা হৰকা ব্যক্তিগত সহায়ক চন্দ্ৰনাথ ৰথক বাইকত অহা দুৰ্বৃত্তই গুলিয়াই থৈ যায় চন্দ্ৰনাথ ৰথক সুভেন্দুৰ ব্যক্তিগত সহায়ক চন্দ্ৰনাথক শূন্য দূৰত্বৰ পৰা গুলিয়াই হত্যা আৰু পশ্চিম বংগৰ মধ্যগ্ৰামত সংঘটিত হয় এই লোমহৰ্ষক ঘটনা সম্পূৰ্ণ পূৰ্ব পৰিকল্পিতভাৱে হত্যা কৰিছে সুভেন্দু অধিকাৰীৰ পিয়ে হত্যাকাণ্ডৰ পাছতে মন্তব্য সুভেন্দু অধিকাৰীৰ চন্দ্ৰনাথৰ পৰিয়ালৰ মাজত কান্দোনৰ ৰোল পুত্ৰ হত্যাৰ ন্যায় বিচাৰি কান্দোনত ভাগি পৰিছে মাতৃ বিজেপি কৰ্মকৰ্তাৰ বিস্ফোৰক মন্তব্য সুভেন্দুৰ হৈ কাম কৰাৰ বাবে হত্যা কৰা হ'ল চন্দ্ৰনাথক আমাৰ পশ্চিম বংগত ভাল মানুহৰ সৈতে এনেকুৱাই হয় আৰু অগ্নিগৰ্ভা হৈ পৰিছে এতিয়া পশ্চিম বংগৰ পৰিস্থিতি চন্দ্ৰনাথ ৰথ হত্যাকাণ্ডৰ নতুন আপডেট আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ